চাওক আপোনালোকে ডিম্পু দা যে আছে ডিম্পু দাহঁতৰ অকল ভিডিঅ'বোৰ কিয় চায় মানে চাওক যদি ব্লগিং হয় অকল আপোনালোকে অকল অসমত কেইটাক চিনি পায় ডিম্পু দা বিকাশ দা এইবোৰকে চিনি পায় বাকী কোন পায় ন তো গাইজ কোনে কোনে ঘৰত যেতিয়া কোনো নাথাকে অকলে যেতিয়া থাকে ৰজা নিচিনাকৈ কোনে কোনে এইটো এনজয় কৰে এই লাইফটো ক'বচোন কমেণ্টত জনাব তুমি ভাল পায় নকলে থাকে হেল্ল' গাইজ কি খবৰ আপোনালোকৰ তো মানে কেছটো কি হ'ল আজি মই ঘৰত অকলে মানে ৰজা আজি ঘৰ একদম মা নাছিল কালি নাছিল আজিও নাই তো আজি একদম ৰজা এতিয়া বাজিল কেইটা বাজিছে য়েছ মানে 1:30 বাজিলে 1:30 বাজিলে তো এতিয়া ভাত বনাম মই আজি ৰজা নিজৰ মৰ্জিৰ মতে খাম পূৰা একদম এইপিনৰ তৈয়াৰী ষ্টাৰ্ট কৰিলোঁ মই তাৰপিছত ব্লগটো ষ্টাৰ্ট কৰিলোঁ এইপিনে চাওক পিঁয়াজ কাটি লৈছোঁ আদা এইটো নহৰু এইপিনে কণী আৰু কিবা আলু বইল দিছোঁ তো এতিয়া মানে বিন্দাছ একদম পূৰা বনাম এইটো পকৰি লৈ আছোঁ পকৰি খাব লাগিব নহয় তো চাই থাকিব পূৰা আজি একদম পূৰা খানা দেখাম পূৰা খানা খাম আজি চাওক তো এতিয়া আদা নহৰুখিনি যিখিনি আদা নহৰু আছে আদা নহৰুখিনি এতিয়া বটিব লাগিব আই এইটো উল্টা হ'ল নেকি বে এই যে দেখিছে এতিয়া এই আদা নহৰুখিনি যে আছে ইয়াত বটিব লাগিব মানে মিক্সাৰ গ্ৰাইণ্ডাৰটো ইউজ নকৰোঁ আমি একদম পূৰা গাঁৱলীয়া একদম পূৰা এনেকৈ খাম কোনো মিক্সাৰ গ্ৰাইণ্ডাৰ চেণ্ডাৰ এইবোৰ একো কেঁচে নাই আছামিছে ফাৰ্ষ্ট অফ অল আদাখিনি এনেকৈ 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 চব নোৱাৰিছোঁ বে ৰ'ব কেমেৰাটো থৈ দিওঁ তাৰপিছত দেখাম লাষ্টত তো গাইছ আমাৰ হৈ গ'ল একদম ৰেডি এইপিনে এইটো আদা নহৰু কিবা পেষ্টটো এইপিনে আলু হৈ গ'ল এইটো কণী কিন্তু এই কণীটো এইটোৱে বেয়া হৈ গ'ল ন এইটো ভালেই ওলাইছে যেনিবা কিন্তু এইটো বেয়া হৈ গ'ল মানে এইপিনে জলকীয়া এইপিনে পিঁয়াজ এইবাৰ একদম চব ৰেডি এইবাৰ অকল বনাব লাগে খাব লাগে এনজয় কৰিব লাগে সদায় থকাৰ মজাটো বেলেগ একদম পুৰা ৰজা ফিল একদম পুৰা এইটো কেৰাহীত হ'ব আজি একদম পুৰা হাংগামা হ'ব মানে একদম তো গাইজ কোনে কোনে ঘৰত যেতিয়া কোনো নাথাকে অকলে যেতিয়া থাকে ৰজা নিচিনাকৈ কোনে কোনে এইটো এনজয় কৰে এই লাইফটো ক'বচোন কমেণ্টত জনাব তুমি ভাল পায় নকলে থাকে আৰু বহুত কষ্ট হৈছে এইবোৰ চাওক ইমান কষ্ট ৰাতিপুৱা উঠি মই ঝাৰু দিলোঁ তাৰপিছত বহুত কিবা কৰিলোঁ ৰাতিৰ বাচন আছিল বাচনবোৰ ধুলোঁ বহুত কষ্ট হৈছে বিয়াখন পাতিবই লাগিব আৰু উপায় নাই মোৰ দ্বাৰা নহ'ব বিয়াখন পাতিবই লাগিব মাৰ লগত আলোচনা কৰি চাব লাগিব আৰু তো এইপিনে দিছোঁ তেল গৰম অলপমান হালধি দিলোঁ মানে কণীখিনি কিবা দিব লাগিব ন কণী দুটা যে আছে এই দুটা একদম গৰম তেলত শাস্তি দিয়া নিচিনাকৈ অলপ ভাজি ল'ব লাগিব অলপমান নিমখ দিলেও ফৰ টেষ্ট দিওঁ ন অলপমান নিমখ দিলোঁ তাৰপিছত এতিয়া অকলে ঠিক ভাজি হৈ গ'ল তো গাইছ মোৰ এতিয়া হৈ গ'ল এইটো চাওক ৰেডি এইটো তো হৈ গ'ল আৰু তাৰপিছত এইটো এইপিনে ভাত বহাই দিছোঁ ভাতটো হ'ব চিটি মাৰিব এটা মাৰিব বিদাছ হৈ যাব আৰু এইটোতো হৈ আছে আৰু হ'লেই এইটো ক'ব গ'লে এনেই আৰু দি হৈছোঁ কৰা মই এইটো চাওক একদম বিন্দাছকৈ খাম হৈ থাকক লাহে লাহে গৰম হৈ যাব এইটো হ'ব তাৰপিছত এতিয়া গা চা ধুম পূৰা একদম গা চা ধুই মেলি পূৰা ভাত খাম গা ধুলে চাব নেকি নেদেখাওঁ অকলে গা ধুম তো গাইছ বহুতে কৈ আছিল দাঢ়িখিনি বোলে বেছি দীঘল হৈছে আজি খালাচ কৰিয়ে দিওঁ পূৰা একদম ৰ'ব ভালকৈ দেখাই আছোঁ ভালকৈ একদম ভালকৈ এইটো হৈ লওক গাইছ এইখিনি হৈ গ'ল চাফা একদম চাফ কেনেকুৱা লাগিছে চাওক নিজৰতো কিবা উৎফুট টাইপ লাগি আছে বিশালৰ পৰা আনিছোঁ এইটো কিনিছোঁ
যোৱাকালি নে পৰহি লৈছোঁ তো এতিয়া গা ধুম মজাকৈ বাই বাই গাইছ হৈ গ'ল ভাত ৰেডি এতিয়া ভাতটো খাম এইটো কণীৰ চব্জি এইটো ভাত একো ভাজি বনোৱা নাই এইটো দোকানৰ পৰা লৈ আহিছিলোঁ পকৰি প্ৰায় এতিয়া খাই মেলি আপোনালোকৰ কিছুমান কথা ক'ব আছে ৰ'ব শুনিব ৰ'ব চাই থাকিব নাকাটিব ভিডিঅ'টো তো গাইছ ভাত চাত খালোঁ ভাত চাত খাই আহিলোঁ পেটটো একদম পূৰা মজাকৈ ভৰিছে তো এতিয়া সেই ইম্পৰ্টেণ্ট কথাটো কওঁ যিটো ক'ব লৈছিলোঁ যে মানে ক'লোঁ যে এই ইম্পৰ্টেণ্ট কথা আছে চাওক আপোনালোকে ডিম্পু দা যে আছে ডিম্পু দাহঁতৰ অকল ভিডিঅ'বোৰ কিয় চায় মানে চাওক যদি ব্লগিং হয় অকল আপোনালোকে অকল অসমত কেইটাক চিনি পায় ডিম্পু দা বিকাশ দা এইবোৰকে চিনি পায় বাকী কোন পায় ন নতুন ক্ৰিয়েটাৰ বহুত আহি আছে চাওক ধৰি লওক ময়ো নতুন ক্ৰিয়েটাৰ মোৰ 1 মান্থ মানে 40 দিনমান হ'ল চাগে ইউটিউব চেনেলটো খোলা তাৰপিছত কেতিয়াবা আমাকো চাবচোন অলপমান বেছি নালাগে একদম সিহঁতক যিখিনি আপোনালোকে ইমান এসোপা মৰম দিয়ে মানে তো তাৰে 1% হ'লে আমাক দিবচোন নতুনকেইটা এবাৰ চাব ভিডিঅ'বোৰ নাচালে আপুনি কেনেকৈ গম পাব যে ভাল নে বেয়া এটলিষ্ট আপোনালোকে দেখে যে নতুন কোনোবা থপৰা এটা দিছে থাম্বনেইলত তেনেকৈ এইটো কি ভালেই নবনাব এই বাদ দিয়ক নাচাওঁ এনেকুৱা টাইপৰ এটলিষ্ট ভিডিঅ' খুলি চাব যদি ভাল পায় তো ঠিকে আছে যদি ভাল নাপায় কমেণ্টত লিখি দিব যে ভাল নালাগিল তোৰ ভিডিঅ' খতম এটলিষ্ট নহ'লে ডিম'টিভেট হ'ব খায় ন চাওক মোৰ চেনেলটো খুলি ইমান দিন হ'ল আজিলৈকে মানে ইমান ভালকৈ ভিউ নাহে এনে দেখা পায় 100-200 অকল এইখিনি ভিউ থাকে তো অলপ ডিম'টিভেট হোৱা খায় কাৰণ ভিডিঅ' দি থাকোঁ যদি ভিউজ নাহে ভিডিঅ'টো কি হ'ব কোনে চাব নহয় নাই কওক তো অলপ চাব যদি ভাল নালাগে কেছ নাই কিন্তু ভিডিঅ'বোৰ চাব কাৰণ অসমত যদি অসমৰ কেইটা ইউটিউবাৰৰ নাম জানে এনেকুৱা আপোনালোকে যদি ব্লগিং হয় ইমান নাজানে কিন্তু ব্লগিংটো বহুতে কৰে তো চাব অলপমান চালে নিজৰ আমাৰো ভাল লাগে তেতিয়া নতুন জেগা দেখাব পাৰিম আৰু মটিভেট এটা হৈ থাকে ন ভিতৰৰ পৰা জছ এটা আহি থাকে তেতিয়া ভাল ভিডিঅ' আৰু বনাই থাকিম আৰু অলপ ছাপোৰ্ট কৰিব অলপমান বেছি নালাগে যিয়ে নহওক বাই প্লিজ অলপ কথাটো শুনিব